মোৰ কাষত বৰ্তমান আছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ অখিল গগৈয়ে দীৰ্ঘ সময়ৰ পৰা বিচাৰি আছিলে যে গৌৰৱ গগৈক যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰক্ষেপ কৰিব লাগে আৰু বৰ্তমান মই তেওঁৰ প্ৰতিক্ৰিয়া ল'ম কি ক'ব এই সন্দৰ্ভত আমাৰ একদম প্ৰথম প্ৰতিক্ৰিয়াটো হ'ল যে গৌৰৱ গগৈক যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ কাৰণে আমি সাংঘাতিক ধৰণে সুখী আমি ৰাইজৰ দল সাংঘাটিক ধৰণে সুখী আৰু এতিয়া ৰাইজৰ দলে খুব সন্মানজনকভাৱে আমি এতিয়া গৌৰৱ গগৈৰ কাৰণে নিৰ্বাচনত মানে লাগি দিবৰ কাৰণে মানে একাগ্ৰতাৰে সৈতে লাগি দিবৰ কাৰণে আমি খুব ভাল পাম এতিয়া কাৰণ মই ভাবোঁ যে আমাৰ শিৱসাগৰে কেৱল নহয় গোটেই যোৰহাট লোকসভা সমষ্টিৰ প্ৰত্যেকজন শিক্ষিত ভোটাৰ যাৰ বিবেচনা আছে যাৰ কনচাইন্স আছে যাৰ পলিটিকেল কনচিয়াছনেছ আছে প্ৰত্যেকজন ভোটাৰে মই ভাবোঁ যে আজিৰ দিনটোত গৌৰৱ গগৈক ভোট দিবলৈ আটাইতকৈ সুখী হ'ব কাৰণ গৌৰৱ গগৈয়ে গোটেই ভাৰতবৰ্ষৰ লোকসভাখনত যি ধৰণৰ এটা ভূমিকা পালন কৰি আছে সমগ্ৰ ভাৰতৰ ভিতৰতে এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে আৰু অসমৰ এজন যুৱক হিচাপে এনেকুৱা এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি থকাটো অতি আমাৰ কাৰণে আনন্দৰ বিষয় আচলতে ভাৰতৰ ৰাজনীতিত সৰ্বভাৰতীয় ৰাজনীতিত অসমৰ গৌৰৱ গগৈ এনেকুৱা এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি থকাৰ কাৰণে আমি সকলোৱে সুখী সেইকাৰণে এই মুহূৰ্তত মই প্ৰথমতে গৌৰৱ গগৈক শুভেচ্ছা জ্ঞাপন কৰিছোঁ গৌৰৱ গগৈক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু কংগ্ৰেছ দলক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইয়াতে যোৰহাটত যোৰহাট লোকসভা সমষ্টিৰ কাৰণে গৌৰৱ গগৈক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল মই আশা কৰোঁ যে এতিয়া আমাৰ ৰাইজৰ দলৰ লগতে কংগ্ৰেছ দল আৰু আমাৰ আন সহযোগী আটাইবিলাক দলে আজিৰ পৰাই অত্যন্ত উৎসাহেৰে সৈতে গৌৰৱ গগৈৰ কাৰণে কাম কৰিব গৌৰৱ গগৈক জিকাবৰ কাৰণে আমি সকলোৱে চেষ্টা কৰিম আৰু নিশ্চিতভাৱে আমি দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনত গৌৰৱ গগৈক এইবাৰ যোৰহাটৰ পৰা জিকাব পাৰিম গৌৰৱ গগৈ এইফালে থাকিব তাৰপাছত লুৰিণজ্যোতি গগৈ থাকিব আৰু লখিমপুৰতো যদি এজন ভাল কেণ্ডিডেট দি দিয়ে তেতিয়াহ'লে উজনি অসমটোত আমি সাংঘাটিক ধৰণে বিজেপি দলক পৰাভূত কৰিবৰ কাৰণে বিজেপিক প্ৰেছাৰত ৰাখিবৰ কাৰণে বিজেপিক সৰুৱাবৰ কাৰণে আমি সক্ষম দুই এৰ এক বিজেপি নেতাই এই সন্দৰ্ভত বিজেপি নেতাই দুই একে ইতিমধ্যে ইতিপূৰ্বে দুই এদিন পূৰ্বে কৈছিলে যে যোৰহাটত লোকসভা সমষ্টিত গৌৰৱ গগৈয়ে খেলক বা আনেই প্ৰতিদ্বিতা আগ নবঢ়াওক তপন গগৈ দুই লাখৰো অধিক ভোটত জয়ী হ'ব বুলি তেওঁলোকে মত প্ৰকাশ কৰিছিলে কিন্তু গৌৰৱ গগৈক বৰ্তমান দিয়া হ'ল প্ৰাৰ্থিত্ব আশা কৰে নাই এতিয়াতো সকলোৱে দেখিব আৰু আমিতো একদম মানে খোলাখুলিকভাৱে ক'ব খোজোঁ যে যি গৌৰৱ গগৈক ভোট নিদি তপন গগৈক ভোট দিব গৌৰৱ গগৈ ভাৰতৰ ভিতৰতে সক্ৰিয় এজন গৌৰৱ গগৈ সৰব বিধায়ক এজন ভাৰতবৰ্ষৰ ভিতৰতে আৰু তপন গগৈ গোটেই ভাৰতবৰ্ষৰ ভিতৰতে এজন নিষ্ক্ৰিয় আৰু একেবাৰে কাম নোহোৱা বিধায়ক কাম নোহোৱা সাংসদ গতিকে একেবাৰে কাম নোহোৱা মানে কাঠৰ পুতলা এটাক ভোট দিব নে প্ৰকৃত অৰ্থত দবদপাই থাকিব পৰা ভাৰতৰ সংসদত দবদপাই থাকিব পৰা মানুহজনক ভোট দিব যদি কোনোবাই কাঠৰ পুতলাটোত ভোট দিয়ে তেতিয়াহ'লেতো আমাৰ ক'বলগীয়া নাই আৰু যদি সঁচাকৈ মানুহ হিচাপে ভোট দিয়ে সচেতন মানুহ হিচাপে ভোট দিয়ে তেতিয়াহ'লে নিশ্চিতভাৱে আমি গৌৰৱ গগৈক ভোট দিব লাগিব আৰু মই খাটাং আৰু আজিয়ে আপোনালোকক ঘোষণা কৰি দিব পাৰোঁ যে আমি যোৰহাটত গৌৰৱ গগৈক জিকাব পাৰিম গৌৰৱ গগৈ জিকিব গৌৰৱ গগৈ আমাৰ যোৰহাটৰ সাংসদ হ'ব আৰু গৌৰৱ গগৈয়ে ভাৰতবৰ্ষত আমাৰ যোৰহাটৰ নাম উজ্বলাই তুলিব অসম মাতৃৰ সন্তান গৌৰৱ গগৈ আমাৰ যোৰহাট লোকসভা সমষ্টিৰ নাম ব্যাপক ৰূপত প্ৰচাৰ কৰিব আৰু আমি এদিন যোৰহাটবাসী ৰাইজে যোৰহাট লোকসভাবাসী ৰাইজে আমি এদিন গৌৰৱ কৰিম যে আমাৰ সাংসদজনৰ নামটো হ'ল গৌৰৱ গগৈ যি গোটেই ভাৰতবৰ্ষত আমাৰ গোটেই জাতিটোৰ অসমীয়া জাতি নহয় কেৱল গোটেই ভাৰতবৰ্ষৰ সকলো জাতি জনগোষ্ঠীৰ কাৰণে ঐক্যবদ্ধভাৱে সকলোৰে প্ৰশ্নবিলাকক মানে তুলি ধৰিবলৈ সক্ষম হোৱা এজন সাংসদৰূপে আমি পৰিগণিত কৰিব পাৰিম এইবাৰ এই যি নিৰ্বাচন আহি আছে কা বলবৎ হ'ল কা বহুতেই বিৰোধিতা কৰি আহিছে ভাবো যে কাই সাংঘাটিক ধৰণে এইবাৰ নিৰ্বাচনত প্ৰভাৱ পেলাব মানুহে হয়তো কিবা কিবি কাৰণত আগৰ কা আন্দোলনটোৰ বিফলতাৰ কাৰণে অলপ অলপ মানে কা আন্দোলনটোত যিমান অংশগ্ৰহণ কৰিব লাগিছিলে এতিয়ালৈকে কৰা নাই কিন্তু এইটো নিশ্চিত থাকিব যে ইয়াৰ প্ৰভাৱ সাংঘাতিক ধৰণে ইলেকশ্যনত পৰিব কাৰ প্ৰভাৱ সাংঘাতিক ধৰণে ইলেকশ্যনত পৰিব আৰু কাৰ প্ৰভাৱৰ কাৰণে বিশেষভাৱে এইবাৰ বিজেপি উজনি অসমত ধৰাই সৰাই হোৱাটো খাটা এয়া আছিলে বিধায়ক অখিল গগৈ ভাষ্য বিগত লোকসভা নিৰ্বাচনত তপন কুমাৰ গগৈ বিয়াশী হাজাৰ ভোটত জয়ী লাভ কৰিছিলে কিন্তু এইবাৰ তপন গগৈক সম্পূৰ্ণ উৎখাত কৰা হ'ব বুলি হুংকাৰ দিছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আৰু তেওঁৰ সতীৰ্থসকলে